ঠাণ্ডাৰ দিনত গৰম গৰম ভৰ্তা ভাত খাবলৈ খুব ভাল লাগে হয়নে যদি ভাল লাগে ভিডিঅ'টো চাই শেয়াৰ কৰিব অকমান ভাল পাৱা দিব সাবস্ক্ৰাইব কৰিব আসসালামু আলাইকুম ওয়েলকাম বেক ৰানিছ কিচেন কেনেকুৱা কি খবৰ আপোনালোকৰ আশা ৰাখিছো ভালেই আছে ময়ো আল্লাহৰ ৰহমতত ভালেই আছো আলহামদুলিল্লাহ ইয়াছক মই মাছ ভৰ্তা বনাইছিলো মোৰ দুপিস মাছৰ টুকুৰা আছিল হেয়া মই ভাজি থৈছিলো আগৰ পৰাই নহৰু লৈছো কেঁচা জলকীয়া পিয়াজ লৈছো আৰু অকমান আদা লৈছো এতিয়া মই ধুনিয়াকে এইকেটা সাফা কৰি লও মাছখিনি মোৰ ভাজাই আছিল আগৰ পৰাই এতিয়া মই কেৰাহীত তেল দি পেলাই নহৰু আৰু কেঁচা জলকীয়া দি দিম কেঁচা জলকীয়া আৰু নহৰু দি ধুনিয়াকৈ ভাজি লম মানে বুনি লৈ যে তেনেকৈ ধুনিয়াকৈ ভাজি লম ধুনিয়াকৈ ভাজাৰ পিছত ৰঙচুৱা হৈ যাব মানে এনেকুৱা ৰঙচুৱা নহয় যেন পুৰি যায় মানে একদম কুলা পৰি যায় তেনেকুৱা নহয় অকমান হালকা ৰঙচুৱা কৰি মই ভাজি লৈছো তাৰ পিছত এয়া চাক মই পিয়াজ দি দিলো কেঁচা জলকীয়াখিনি আগতে হৈ গৈছিল নহৰুখিনি অকমান সময় লাগে সেইকাৰণে নহৰুৰ লগত আকৌ দি দিলো পিয়াজখিনি ধুনিয়াকৈ ভাজি নমাই দিলো এতিয়া মই 1-2 সেকেন্ডৰ কাৰণে আদাখিনি মই ভাজি আছো নহলে বেছি ভাজিলে ইয়াৰ সোৱাদটো গুচি যাব এতিয়া মোৰ গুটেইখিনি ভাজা হৈ গল নমাই দিম এতিয়া আকৌ মাছখিনি মই অকমান ভাজি লম মানে মাছখিনি মোৰ আগৰ পৰাই ভাজা আছিল তথাপি অকমান গৰম কৰি লৈছো এছক মই ধুনিয়াকৈ মাছখিনিও ভাজি লৈছো এতিয়া নমাই পেলাই কাইটখিনি ধুনিয়াকৈ সাফা কৰি লব লাগিব নহলে আকৌ ভাত খোৱাৰ সময়ত মুখত লাগিব বেয়া লাগে তেনেকৈ তো মই ধুনিয়াকৈ মাছখিনি ভাজি পেলাই নমাই দিলো এছক সব বস্তুৱে মই হেৰি কৰি লৈছো ভাজি পেলাই নমাই দিছো এতিয়া কাইটখিনি ধুনিয়াকৈ ভাজি আছো ধুনিয়াকৈ কাইটখিনি ভাজি লম মই কাইটখিনি ভাজাৰ পিছত এতিয়া এয়া চাওক মই ৰেডি কৰি লৈছো পিয়াজ নহৰু কেঁচা জলকীয়া আদা সব দি লৈ লৈছো এতিয়া মই নিমখ দি জলকীয়া আদাখিনি ধুনিয়াকৈ হানি লৈছো তাৰ পিছত নহৰু আৰু পিয়াজখিনি ধুনিয়াকৈ হেৰি কৰি আছো হানি আছো মাছৰ কাইটখিনি ধুনিয়াকৈ সাফা কৰি লব নহলে ভাত খোৱাৰ সময়ত ডিঙিত লাগিলে একদম বেয়া লাগে কি কয় ডিঙিত লাগি যাব পাৰে আৰু মুখত লাগিলে তো একদম বেয়া লাগে ইয়াত অকমান হুৰস্থ লৈ আছে ইগনৰ কৰিব এয়া মই সকলো সময়তে কৈ থাকো এয়া চাক মোৰ ভৰ্তাখিনি অলৰেডি হৈ আছে এনেকৈ মাছৰ ভৰ্তা বা হেৰি যিকোনো ভৰ্তা মানে গৰম ভাতৰ লগত খুব ভাল লাগে এতিয়া ঠাণ্ডাৰ দিনা ভৰ্তা ভাতেই ভাল লাগে বেছিকৈ এছক মাছখিনি লৈ লৈছো এতিয়া ধুনিয়াকৈ হানি আছো যিমান ধুনিয়াকৈ হানিব সিমানেই টেষ্টি হ'ব ইয়াত ধনিয়া পাত্তাও আপোনালোকে দিব পাৰে ধনিয়া পাতটো যে হেয়াও দিব পাৰে আদা দিব আদা নিদিলে মাছৰ ভৰ্তা একদম ভাল নালাগে এয়া চাক মোৰ ভৰ্তাখিনি অলৰেডি হৈ গল খুব ধুনিয়া হৈছে লোভনীয় হৈছে একেবাৰে মাছৰ ভৰ্তাৰ লগত গৰম ভাত একদম খুব ভাল লাগে মই খুব ভাল পাওঁ এনেকৈ ভৰ্তা দি ভাত খোৱাটো এয়া চাক মোৰ মাছৰ ভৰ্তাখিনি কিমান ধুনিয়া হৈছে খুব লোভনীয় লাগিছে হয় নে নহয় যদি ভাল লাগিছে ভিডিঅ'টো চাই অকমান ভাল পোৱা দিব সাবস্ক্ৰাইব কৰিব শেয়াৰ কৰি দিব অকমান কমেন্টত জনাই যাব কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো চাই সাবস্ক্ৰাইব কৰি দিব আজিৰ কাৰণে বিদায় লৈছো আল্লাহ হাফেজ